কি হল ও মা, মোক নতুনকৈ মোবাইল এটা লাগিব দেই। কিহৰ মোবাইল? তই ইমান ডাঙৰ হোৱা নাই নহয়। মই চোন মেট্ৰিক পাছ কৰিলোৱেই, আৰু লগৰবোৰ চবৰে ওচৰতে মোবাইল আছে আৰু মোৰ ওচৰতে নাই। মোৰ কিবা লাজ নালাগে নেকি? বাপেক কগে যা, আৰু তই মোবাইলটো লৈনো কি কৰিবি? আজিকালি মোবাইলতে পঢ়িব পাৰি, মই তাতে পঢ়িম আকৌ। সঁচাকেতো? অঁ আকৌ যা বাপেক কগে। অ' দেউতা, দেউতা ক মাজনী। দেউতা হেৰি মানে মোক মোবাইল এটা লাগিছিলে। কি কৰিবি তই মোবাইল কিনি? কলেজত এটা হোৱাটছআপ গ্ৰুপ খুলিছে আৰু আমাক ছাৰ বাইদেউসকলে সেই গ্ৰুপটোত সোমাই ল'ব কৈছে। মোৰ ওচৰত মোবাইল নাই, মই কেনেকৈ সোমাম? আৰু লগৰ সকলোবোৰ ওচৰতে মোবাইল আছে, মোৰ ওচৰতহে নাই। অ' আচ্ছা, মোবাইলটো কিনি যদি তই অনবৰতে মোবাইলৰ লগত ব্যস্ত হৈ থাকো তেতিয়া? তুমি চিন্তাই নকৰিবা। হ'ব দে তেন্তে, আমি দুয়োটাই গৈ পিনি দোকানৰ পৰা মোবাইলটো কিনি আনিমগৈ। অ' বাপা, তুমি ইমান ভাল, আজিয়ে যাম ন কিনিবলৈ। অঁ ওলাবি। এৰা, ছোৱালীজনীক কিনি আনিব লাগিব মোবাইলটো পাই। হেৰি পালেহি? অঁ পালোহি। তোমাৰ চোৱা নতুন মোবাইল আনিলো। যিটোহে দাম, 15,000 তলত আজিকালি মোবাইলে নাপায় পায়। আহ, 15,000 দিয়ে আনিলে কি কৰিবা আৰু, ছোৱালীয়ে লাগে বুলি কৈছে, দিবতো লাগিবই। তেওঁ আকৌ অকণমান সস্তীয়া দিব লাগিছিলে। সস্তীয়া মোবাইলত কেমেৰাটো ইমান ভাল নহয়, সেইটো কাৰণে আমি অকণমান দামী আনিলোঁ। অঁ হেল্ল' দীক্ষিতা, কি কৰিছা? মই আজি নতুন মোবাইল এটা কিনিলোঁ নহয়। পাই তেনেহ'লে কাইলৈ কলেজত লগ পাম। মোবাইল কিনিলে বুলি অকল মোবাইলত ব্যস্ত হৈ নাথাকিবি। মোবাইলটো যদি এনি টাইম টিভি থকা দেখোঁ তেনেহ'লে তোৰ মোবাইল ভাঙি গুৱাগুটি কৰিম। পাই ল'বি আকৌ, মোবাইলটো কিনিছেহে আজি, গালি দিলেই। কি কৰিবা আৰু, আজিৰ যুগ এনেকুৱাই। মোবাইলটো কিনি দিলে হয়, আকৌ মাহে মাহে এতিয়া ৰিচাৰ্জো কৰিব লাগিব। উপায় নাই আৰু। ধন্যবাদ।